Hello guys, welcome back to my YouTube channel. Aka gora apnalok bhale aru muru bhal. Aje mor eta notun recipe video la apnalok swagatam janaisu. Gotike video tu skip na kora koi sad. Etia moi mosrum khini dhui horo horo ke kati lisu ekhini. Dhui meli safa kori thoi disu. Efale at lisu eta begena aru eta alu horo ke kati lisu. Tarpisot efale ase ekhini khini pyaz, ekhini kesa jolokia, ekhini red chili. এখিনি সবজি মশলা এখিনি জিরা আদা নহৰু পেস্ট আৰু এখিনি ধনিয়া গুড়া গেছটো জ্বলাই ইয়াত কেৰাহীটো পাতি দিম আৰু কেৰাহী গৰম হৈ গ'ল ইয়াত এতিয়া তেল দি দিম তেল গৰম হৈ গ'ল এতিয়া ইয়াত পিয়াজ কি দিছো আদা নহৰু দি কেঁচা জলকীয়া দি এনেই অলপ ভাজি লওঁ পিঁয়াজখিনি আমি ইয়াত প্লেটত থৈ দিয়া এইখিনি মছলাখিনি দি দিম মছলাখিনি অলপ ভাজি লওঁ ভাজি হৈ গ'ল আমি দি দিওঁ এইখিনি কাটি থোৱা মাছৰুমখিনি ভালকৈ লৰাই লওঁ ইয়াত আমি এতিয়া এইখিনি অলপ সময়ৰ কাৰণে ভাজি ল'লোঁ এতিয়া ইয়াত দি দিওঁ আলু আৰু বেগেনা কাটি থৈছিলোঁ এইখিনি দিলোঁ এইখিনি ভালকৈ লৰাই লওঁ এতিয়া আমি ইয়াত হালধি আৰু নিমখ দিলোঁ অলপ লৰাই দিওঁ এতিয়া এইখিনি হৈ গ'ল এতিয়া আমি এতিয়া গেছটো অফ কৰি দিম ইয়াত এতিয়া আমি লৈছোঁ চাটনি বনাবৰ কাৰণে এইখিনি মচন্দৈ এইখিনি নৰসিংহ এইখিনি কেঁচা জলকীয়া নহয় মানে কেঁচা এটাহে আছে পকা জলকীয়া লৈ লৈছোঁ এইখিনি নহৰু আৰু এইডোখৰ আম এতিয়া এইখিনি পিচি লওঁ পিটিকাৰ কাৰণে এইকেইটা গৰৈ মাছ পুৰি ৰাখিছিলোঁ আৰু এইফালে পিঁয়াজ কাটি লৈছোঁ এতিয়া এইখিনি বনাই লওঁ